আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ 8ৰ ইংৰাজী কিতাপৰ লেসন নাম্বাৰ 1 গতিকে আহা ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো লেসন 1 দ্য প্ৰিন্স অফ পানীদিহিঙৰ ৰাজকুমাৰ You all know what happens when it rain heavily during the monsoon season and flood come তোমালোকে সকলোৱে জানা যে বৰ্ষা কালত মানে বাৰিষা সময়ত বহুত বেছি বৰষুণ হলে পানী আহে মানে বানপানী আহে আৰু বহু সমস্যাৰ সৃষ্টি হয় In groups Note down 5 problems brought by floods and 5 things we should do to save ourselves. দলত ভাগ হৈ বানপানীৰ ফলত হোৱা 5টা সমস্যা আৰু নিজকে সুৰক্ষিত ৰাখিবলৈ কৰিবলগীয়া 5টা কাম লিখা। Then share your point with the rest of the class. তাৰ পিছত তোমালোকৰ লিখা কথাবোৰ শ্ৰেণীৰ আন ছাত্ৰ-ছাত্ৰীৰ সৈতে আলোচনা কৰা। Here is a story of a flood in a rural area called Sitolia and how people responded to it. ইয়াত চিতলিয়া নামৰ এখন গাঁৱৰ বানপানীৰ কাহিনী আৰু সেই বানৰ সময়ত মানুহে কেনেকৈ মোকাবিলা কৰিছিল সেই কথা দিয়া হৈছে। After you finish reading, compare your answer with the story. গল্পটো পঢ়ি শেষ কৰাৰ পিছত তোমালোকৰ উত্তৰবোৰ গল্পটোৰ সৈতে তুলনা কৰা। How many things were similar? তোমালোকৰ উত্তৰ আৰু গল্পটোৰ মাজত কিমানবোৰ কথা একে আছিল? It rained heavily all week. গোটেই সপ্তাহজুৰি ধাৰাসাৰ বৰষুণ হৈ আছিল। The swelling water of the Brahmaputra continued rising. ব্ৰহ্মপুত্ৰ নদীৰ পানী ক্ৰমাগতভাৱে বাঢ়ি গৈ আছিল। Panic gripped Sitolia and its neighboring village. চিতলিয়া আৰু ওচৰৰ গাঁওসমূহত আতংক আৰু ভয় বিয়পি পৰিল। Khoghen's own village, Borgao, was not far from there. খগেনৰ নিজৰ গাঁও বৰগাঁও চিতলিয়াৰ পৰা বেছি দূৰ নাছিল। That morning, a loud roar alerted the riverside villagers. সেইদিনা পুৱা এটা ডাঙৰ গৰ্জনী ধ্বনি শুনি নদীৰ পাৰৰ গাঁওবাসী সাৱধান হৈ উঠিল। They realized that the worst had happened. The embankment at Sitolia village was breached. তেওঁলোকে বুজি পালে যে আটাইতকৈ ভয়ংকৰ ঘটনাটো ঘটিছে অৰ্থাৎ চিতলিয়া গাঁৱৰ মথাউৰি বা বান্ধটো ভাঙি গৈছে। Horrified, they braced themselves for what was to come. ভয়ত হতবাক হৈ তেওঁলোকে আগলৈ আহিবলগীয়া বিপদৰ সন্মুখীন হ'বলৈ নিজকে প্ৰস্তুত কৰিলে। In moment, huge wave of water broke into the villages. অলপ সময়ৰ ভিতৰতে পানীৰ বিশাল ঢৌ গাঁওসমূহত সোমাই পৰিল। The water rolled over some of the housetops. পানী কিছুমান ঘৰৰ ছালৰ ওপৰেদিও বৈ গ'ল। The air quickly filled with the cries and wails of the village folk huddled on rooftops of the sangars and the mad bellowing of the livestock being swept away. চাংঘৰৰ ছালত আশ্ৰয় লোৱা গাঁওবাসীৰ কান্দোন আৰু পানীত উটি যোৱা গৰু ছাগলীৰ আৰ্তচিঞৰে চাৰিওফাল ভৰি পৰিছিল। খগেন, a young man of 17, quickly grasps the seriousness of the situation and swung into action. 17 বছৰীয়া খগেনে পৰিস্থিতিৰ ভয়ংকৰ অৱস্থা বুজি লগে লগে কামত নামি পৰিল। The village folk and even his classmates at নিতাই পুখুৰী কলেজ called him the Prince of পানীদিহিং। গাঁওবাসী আৰু নিতাই পুখুৰী কলেজৰ সহপাঠীসকলে তেওঁক পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিল। He is a brave fellow, they often said. তেওঁলোকে প্ৰায়ে কৈছিল সি এজন সাহসী ল'ৰা। Roman, hurry up, খগেন shouted to his friend. খগেনে বন্ধুক চিঞৰি ক'লে, ৰমেন সোনকালে আহা। There is no time to lose. Get hold of the others. Where are Domboru, Thon and Abbas? এতিয়া সময় নষ্ট কৰাৰ সুযোগ নাই। আনসকলক মাতি আনা আৰু দম্বৰু ধন আৰু আব্বাস ক'ত আছে? ৰমেন ran towards him. ৰমেনে খগেনৰ ওচৰলৈ দৌৰি আহিল। You know, ৰমেনে ক'বলৈ আৰম্ভ কৰিলে, তুমি জানাই। Cutting him short, খগেন said, we need a few raft of banana trunks. খগেনে তেওঁৰ কথা শেষ কৰিবলৈ নিদি ক'লে, আমি কলগছেৰে কেইখনমান ভেল বনাব লাগিব। I will bring along my father's boat. মই মোৰ দেউতাৰ নাওখনো লৈ আহিম। We must rush to Sitolia. আমি তৎক্ষণাত চিতলিয়ালৈ যাব লাগিব। In no time, 5 rafts were ready, each one steered with long poles by 2 boys. অলপ সময়ৰ ভিতৰতে
5খন ভেল সাজু হ'ল আৰু প্ৰতিখন ভেলত দুজন ল'ৰাই দীঘল বাহেৰে চলাইছিল। The fleet of raft with Khogен's boat in the lead now raced towards Sitolia. খগেনৰ নাওখন আগত ৰাখি ভেলবোৰ চিতলিয়ালৈ দ্ৰুত গতিত আগবাঢ়িল। The marooned had to be rescued in no time. বানত আবদ্ধ হৈ থকা মানুহবোৰক অতি সোনকালে উদ্ধাৰ কৰিব লাগিছিল। By the time the people of Sitolia had been evacuated to the high ground of the school building, খগেন and his friend were exhausted. চিতলিয়াৰ মানুহক বিদ্যালয়ৰ ওখ ঠাইলৈ সুৰক্ষিতভাৱে নিয়াৰ পিছত খগেন আৰু তেওঁৰ বন্ধুসকল ভাগৰি পৰিছিল। But theirs remained the work of making arrangement of food and water for the men, women and children sheltered in the school building. কিন্তু বিদ্যালয়ত আশ্ৰয় লোৱা পুৰুষ, মহিলা আৰু শিশুসকলৰ বাবে খাদ্য আৰু পানীৰ ব্যৱস্থা কৰাৰ কাম বাকী আছিল। The civil authorities at Dimo also had to be informed immediately. ডিমোৰ চৰকাৰী বিষয়াসকলকো লগে লগে খবৰ দিব লাগিছিল। Hey খগেন, নৰেনকাই shouted from across the streets of flood water. বানপানীৰ ওপৰৰ পৰা নৰেন ককায়ে চিঞৰি ক'লে, এই খগেন, Dr. Hati Barua and his wife are stranded in their hospital quarters at Koiteri. Do something will you? Dr. Hati Barua আৰু তেওঁৰ পত্নী কৈতিয়ৰী চিকিৎসালয়ৰ কোৱাৰ্টাৰত আবদ্ধ হৈ আছে। কিবা এটা ব্যৱস্থা কৰাচোন। অ'কে নৰেনকাই, shouted খগেন। খগেনে চিঞৰি ক'লে, ঠিক আছে নৰেন ককাই। ডম্বৰু hop into the boat. We have got a job, he called out to one of his friend. তেওঁ বন্ধুক ক'লে, ডম্বৰু, নাওত উঠা, আমাৰ এটা গুৰুত্বপূৰ্ণ কাম আছে। Then he steered the boat towards the dispensary. তাৰপিছত তেওঁ নাওখন চিকিৎসালয়ৰ ফালে চলালে। He had a knock for solving all kind of problem. সকলো ধৰণৰ সমস্যা সমাধান কৰাৰ বিশেষ দক্ষতা খগেনৰ আছিল। Half an hour later, the boat reached the doctor's house. আধা ঘণ্টাৰ পিছত নাওখন ডক্তৰৰ ঘৰ পালেগৈ। It narrowly missed crashing into the railing of the veranda of the doctor's house. নাওখন ডক্তৰৰ ঘৰৰ বাৰাণ্ডাৰ ৰেলিঙত খুন্দা মৰাৰ পৰা কোনোমতে বাচি গ'ল। The doctor and মণি বাইদেউ have a sign of great relief. ডাক্তৰ আৰু মণি বাইদেৱে স্বস্তিৰ দীঘল নিশ্বাস এৰিলে, কাৰণ তেওঁলোক সুৰক্ষিত হ'ল। Step into the boat, sir and বাইদেউ. খগেন stretched out his hand towards বাইদেউ. খগেনে ক'লে, ছাৰ আৰু বাইদেউ নাওত উঠক। তেওঁ বাইদেউৰ ফালে হাত আগবঢ়াই দিলে। The doctor was helped into the boat. ডক্তৰক সহায় কৰি নাওত উঠোৱা হ'ল। মণি বাইদেউ was greatly scared to step into the boat rocking in the water. পানী দুলি থকা মানে লৰি থকা নাওখনত উঠিবলৈ মণি বাইদেৱে কি কৰিছিল? ভয় কৰিছিল। Somehow she was also helped into the boat. কোনোমতে তেওঁকো সহায় কৰি নাওত উঠোৱা হ'ল। Two of the doctor's men also got into the boat. ডক্তৰৰ লগত থকা দুজন মানুহো নাওত উঠিল। We have to go upstream for some time. খগেন told the doctor. খগেনে ডক্তৰক ক'লে, আমি অলপ সময়ৰ বাবে সোঁতৰ বিপৰীত দিশে যাব লাগিব। The boat was now quite heavy with 6 persons and the doctor's bag. 6জন মানুহ আৰু ডক্তৰৰ বেগ থকাৰ বাবে নাওখন বহুত গধুৰ হৈ পৰিল। But it moved on steadily. তথাপিও নাওখন স্থিৰভাৱে আগবাঢ়ি থাকিল। Are you still scared, বাইদেউ? ডম্বৰু asked the doctor's wife playfully. ডম্বৰুৱে হাঁহি ধেমালিৰে ডক্তৰৰ পত্নীক সুধিলে, বাইদেউ এতিয়াও ভয় লাগিছে নেকি? She smiled. তেওঁ মিচিকিয়াই হাঁহিলে। No, not. When you two are around, she said. তেওঁ ক'লে, নাই, তোমালোক দুয়োজন থাকোঁতে মোৰ কোনো ভয় নাই। The boat took a U-turn now. এতিয়া নাওখন উভতি যাবলৈ আৰম্ভ কৰিলে। It began to move swiftly with the current. তাৰপিছত নাওখন পানীৰ সোঁতৰ লগত দ্ৰুতগতিত চলিবলৈ ধৰিলে। খগেন and ডম্বৰু altered the course of the boat to negotiate a sharp fall. আগৰ বিপদজনক ঢাল এৰাবলৈ খগেন আৰু ডম্বৰুৱে নাওখনৰ দিশ সলনি কৰিলে। But the next moment, কিন্তু হঠাতে a strong undercurrent almost pulled at the boat like a magnet. পানীৰ তলৰ প্ৰবল সোঁতে নাওখনক চুম্বকৰ দৰে টানি নিবলৈ ধৰিলে। Caught up in a whirlpool, the boat capsized, throwing everyone on board into the flood waters. নাওখন এটা ঘূৰ্ণিপাকত আবদ্ধ হৈ উলটি গ'ল আৰু নাওত থকা সকলো মানুহ বানপানীত পৰি গ'ল।
Once again খগেন was quick to respond. আকৌ এবাৰ খগেনে তৎক্ষণাত সাহসিকতাৰে কামত নামিল. In the semi-darkness of the evening, খগেন spotted Moni Baido's head popping in and out of the water as she was carried along by the current. গধূলিৰ আধা আন্ধাৰত খগেনে দেখিলে যে সুতে উটুৱাই নিয়া মণি বাইদেউৰ মূৰটো কেতিয়াবা পানীৰ ওপৰত আৰু কেতিয়াবা তললৈ উঠানমা কৰি আছে. An expert swimmer খগেন dashed toward her like an otter. সাঁতোৰাত পাৰ্গত খগেনে উদৰ দৰে দ্ৰুতগতিত তেওঁৰ ফালে সাঁতুৰি গ'ল. He caught her by the arm and helped her to keep afloat until they reached a mount above the flat water. তেওঁৰ বাইদেউৰ হাতত ধৰি পানীৰ ওপৰৰ পৰা উঠাই আনিবলৈ চেষ্টা কৰিলে. The doctor was rescued and carried to the mount. ডক্তৰজনকো উদ্ধাৰ কৰি সেই ওখ ঠাইলৈ নিয়া হ'ল. Domboru and the two other men somehow managed to catch hold of the capsized boat that had almost been swept away. ডম্বৰু আৰু আন দুজনে কোনোমতে উলটি যোৱা নাওখন ধৰি ৰাখিলে যিখন প্ৰায় সুতে উটুৱাই লৈ গৈছিল. They also managed to bail out the water with the tubes tied to the boat. নাওত বান্ধি থোৱা টাব ব্যৱহাৰ কৰি তেওঁলোকে নাওৰ ভিতৰৰ পানীখিনি উলিয়াই পেলালে. The boy picked up the doctor and his wife and flung them into the boat. ল'ৰাকেইজনে ডক্তৰ আৰু তেওঁৰ পত্নীক তুলি আকৌ নাওত উঠাই দিলে. The crisis was over. বিপদৰ সময় শেষ হ'ল. খগেন, you have saved our life, given us a new life. We shall never be able to repay what you did today, exclaimed the doctor, patting খগেন's back. ডক্তৰে খগেনৰ পিঠিত চাপৰি মাৰি ক'লে, খগেন, তুমি আমাৰ জীৱন বচাইছা, আমাক নতুন জীৱন দিছা. আজিৰ এই উপকাৰ আমি কেতিয়াও পৰিশোধ কৰিব নোৱাৰিম. মণি বাইদেউ touched his arm gently and said, thanks খগেন. মণি বাইদেউ স্নেহেৰে খগেনৰ হাত চুই ক'লে, খগেন, ধন্যবাদ. Sir, খগেন said emotionally, you remembered my mom and I had visited you in hospital 3 or 4 times when she had a serious ailment. খগেনে আবেগেৰে ক'লে, ছাৰ মনত আছেনে মোৰ মাৰ বেমাৰ বেছি হোৱাৰ সময়ত মই আৰু মোৰ মা আপোনাৰ চিকিৎসালয়ত 3-4 বাৰমান গৈছিলোঁ. Oh yes, I remember her. How is she now? ডক্তৰে ক'লে, হয় মোৰ মনত আছে. এতিয়া কেনে আছে তেওঁ? She is fine by the grace of God and your help. ভগৱানৰ কৃপা আৰু আপোনাৰ সহায়ৰ বাবে মা এতিয়া ভালে আছে. That's wonderful. What do the people of the village call you? Some prince? ডক্তৰজনে ক'লে, সেয়া বৰ ভাল কথা. গাঁৱৰ মানুহে তোমাক কি বুলি মাতে? কোনোবা ৰাজকুমাৰ বুলি নেকি? The prince of পানী দিহিং reminded ডম্বৰু. ডম্বৰুৱে মনত পেলাই ক'লে, পানী দিহিঙৰ ৰাজকুমাৰ. ডক্তৰজনে ক'লে, you are a real prince. The doctor patted খগেন's back once again with a smile. ডক্তৰে হাঁহি মুখে আকৌ এবাৰ খগেনৰ পিঠিত চাপৰি মাৰি ক'লে, তুমি সঁচাকৈ প্ৰকৃততে ৰাজকুমাৰ. The bright moon lit up the muddy flat water like gleaming silver. উজ্জ্বল জোনাকৰ পোহৰে বোকাময় বানপানীত ৰূপৰ দৰে চিকমিকাই তুলিছিল. The boat bent its way towards the school building gracefully. নাওখন লাহে লাহে বিদ্যালয়ৰ ফালে আগবাঢ়ি গ'ল. The doctor knew that he would be the only doctor in the newly set up relief camp. ডক্তৰজনে জানিছিল যে নতুনকৈ স্থাপন কৰা সাহায্য শিবিৰত তেওঁই একমাত্ৰ ডক্তৰ. But with খগেন and the others around, there would not be many problems, thought the doctor. কিন্তু খগেন আৰু তেওঁৰ বন্ধুসকল লগত থকাত বিশেষ অসুবিধা নহ'ব বুলি ডক্তৰে ভাবিলে. গতিকে পাঠটি এইখিনিয়ে আছিল. আশা কৰোঁ তোমালোকে বুজি পাইছা. যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্টত সুধিবা. মোৰ ভিডিঅ'টোৰ পৰা যদি তোমালোকৰ কিবা সহায় হৈছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবা. আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিবা. থেংক ইউ.